নমস্কার মই অভিজিৎ বৰা ইয়েছে দৰ্জে থংচি সেই বিশিষ্ট কথাশিল্পীগৰাকীক আমি সকলোৱে জানো তেওঁ ৰচনা কৰা উপন্যাস মৌন উঠ মুখৰ হৃদয় সব কটা মানুহ মই আকৌ জনম লওঁ এনেধৰণৰ উপন্যাসবোৰ পঢ়ি হয়তো আমি সকলোৱে আপ্লুত হৈছোঁ বিশিষ্ট কথাশিল্পীগৰাকীৰ উপন্যাসৰ আধাৰত কেইবাখনো ছবি ইতিমধ্যে নিৰ্মিত হৈছে আপোনালোকেও হয়তো সেই ছবিসমূহ চাইছে অৰুণাচলৰ পৰাই বিশিষ্ট কথাশিল্পীগৰাকীয়ে অসমীয়া ভাষাত সাহিত্য চৰ্চা কৰি আছে আমাৰ সকলোৰে কাৰণে এইটো আটাইতকৈ সুখৰ খবৰ ইয়েছে দৰ্জে থংচি ছাৰৰ সৈতে আমি কিছু সময় কথা পাতিছিলোঁ সেই কথোপকথনৰ পৰাই কেইটামান প্ৰশ্নোত্তৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকলৈ আগবঢ়ালোঁ যদি আপুনি অসমীয়া ভাষা সাহিত্যৰ ছাত্ৰ নহ'লহেঁতেন অথবা আপুনি কটন কলেজৰ পৰা অসমীয়াত অনাৰ্চ সহ স্নাতক নহ'লহেঁতেন তেতিয়া আপুনি আজিৰ তাৰিখত এজন লেখক হ'লহেঁতেন নে আপুনি কি ভাবে খুব সম্ভৱ হ'লেহেঁতেন নেকি কিবা নহয় কিবা ধৰণে কাৰণ লিখিবলৈ আৰম্ভ কৰিছোঁ স্কুলত থকা দিনৰ পৰাই তো গতিকে এইটো বীজ মোৰ গাত আছিল কাৰণে মানে অসমীয়াত নিলিখিলেও হয়তো হিন্দীত লিখিলেহেঁতেন বা ইংলিছত লিখিলেহেঁতেন কিবা নহয় কিবা ধৰণে মানে লিখিলেহেঁতেন খুব সম্ভৱ কাৰণ নিলিখাকৈ মই থাকিব নোৱাৰিলোহেঁতেন কটন কলেজৰ কথা ওলাইছে যেতিয়া আপুনি কটন কলেজৰ অসমীয়া বিভাগৰ ছাত্ৰ আছিল আৰু আপুনি তেতিয়াৰ ডি এছ হোষ্টেলৰ আৱাসী আছিল আপুনি বিভিন্ন ঘটনা পৰিঘটনা প্ৰত্যক্ষ কৰিছে কটন কলেজৰ সেই সময়ৰ বা সেই সমকালীন সমাজখনৰ গতিকে আপুনি এই গোটেই কথাখিনিক লৈ পেলাই কেতিয়াবা উপন্যাস বা বেলেগ কিবা ৰচনা কৰাৰ কথা নাভাবে নেকি কেতিয়াও নাই মই তেনেকুৱা এতিয়ালৈকে ভবা নাই এগৰাকী লেখক হিচাপে আপোনাক উদ্বেলিত আৰু অনুপ্ৰাণিত কৰা বিষয়সমূহ কি কি সমাজৰ যিবিলাক অন্যায় অত্যাচাৰ হৈ আছে বহিৰ্ভূতা হৈ আছে মানুহৰ যিটো দুখ কষ্ট হৈ আছে অন্যায় অত্যাচাৰ হৈ আছে সেইবিলাকে মানে লিখিবলৈ উদ্বেলিত কৰে মানুহে কয় বাবেই আপোনাৰ সেই উপন্যাসখন প্ৰিয় নে উপন্যাস এখন লিখাৰ পাছত লেখাৰ যিটো আনন্দ সেই আনন্দটো আপুনি আনবোৰ উপন্যাসতকৈ বেছিকৈ পাইছিলে মোৰ শ্ৰেষ্ঠ উপন্যাস বুলি এইকাৰণে কওঁ যে বহুত দিশৰ পৰা সেইখন মনত মুখৰ হিততকৈ বহুত উচ্চ আপোনাৰ কাৰেক্টাৰাইজেশ্যন প্লট প্ৰথম কথা হৈছে প্লট কাহিনীটোৱে তাৰপিছত দ্বিতীয় কথা হৈছে এইটো কি কয় তাৰ চৰিত্ৰবিলাক ধৰি লওক এটা বহুতে কয় সমালোচকসকলে নিজে স্বীকাৰ কৰিছে পৃথিৱীত টাৰ্গেনৰবোৰ নিচিনা লেতেৰা চৰিত্ৰ আৰু পৃথিৱীৰ কোনো সাহিত্যত নাই টাৰ্গেনৰবোৰ চৰিত্ৰ পঢ়াৰ লগে লগে মানে মানুহৰ মনত ঘৃণাৰ ভাৱ এটা আহি যায় টাৰ্গেনৰবোৰ মানে চৰিত্ৰৰ প্ৰতি বহুতে কৈছে ডাৰ্গেনৰবোৰ চৰিত্ৰ মানে পঢ়া প্ৰথম যিটো চেপ্টাৰ সেইটো পঢ়ি বহুতে মানে ভমিটিং কৰিছে ঘৃণাত বহুতে আৰু আগবাঢ়ি যাব পৰা নাই কিতাপখন পঢ়িব পৰা নাই এইখন উপন্যাস মই এইকাৰণে মানে শ্ৰেষ্ঠ বুলি কওঁ মই প্ৰথম চেপ্টাৰটো পঢ়িলে তোমালোকে গম পাবা প্ৰথম চেপ্টাৰতে মানে এনেকুৱা কিছুমান কথা বৰ্ণনা কৰিছোঁ যিটো কথা মানে হয়তো কোনো বিশ্ব সাহিত্যত ক'তো নাপাব ধৰি লওক মানুহৰ শৰীৰ যেতিয়া কাটি টুকুৰা টুকুৰি কৰে তাৰ কি ধৰণৰ বেলেগ বেলেগ চেপ লয় এটা সুন্দৰ তিৰতা এটা কেনেকুৱা মানে এটা মতা মানুহ তাক সকলোৱে ঘৃণা কৰে কিন্তু মৃত্যুৰ সময়ত সকলোৰে মৰা হোৱাবিলাক তেওঁৰ ওচৰত আহে তেওঁ সেই কথা জানে সমাজত তেওঁৰ যে যিটো স্থান আছে যদিও সমাজে তেওঁক মানে ঘৃণা কৰে কোনেও তাক ঘৰত সোমাব নিদিয়ে তথাপি সি মানে তাৰ অবিহনে সমাজ এটা চলিব নোৱাৰে সমাজ সমাজে তাক লাগে লাগে সি সমাজক নালাগিব পাৰে কিন্তু সমাজক তাক লাগে আৰু সি অকলশৰীয়া কিবাভাৱে বহিছে তাৰপিছত মানে কিছুমান সৰু সৰু কথা আছে যিটো কথাবিলাক মানে অন্য উপন্যাসত দেখা পোৱা নাযায় ধৰি লওক মাকৰ মৃত্যু হৈছে
প্রেগনেন্ট আছিল ভিতর সন্তানতর মৃত্যু হয়েছে সন্তানত গোটে মানে জীবন মানে এটা পৃথিবী দেখবলে নাপালে এইবিল ভাবনা বা আমি মানে তার সরু সরু কিছুমান কথা আছে যে মানে সূক্ষ্মাতি সূক্ষ্ম কথা কিছুমান মই সুমাব পারিছ ধরে রক আমি ডেকা কালত যে মানে যি ন দেখবলে যে যি নহক বুড়া কালত গই দেখিব নিজের দেউতাকর নিচিনা চেহারার রূপ লৈছে এইবিল কথা কোনো উপন্যাসত নাই বা তুমি সলনি হয়ে যাব পারে তোমার চেহারা সলনি হয়ে যাব পারে বহুত বছর পাছত তোমার তোমার তুমি মানে লোক পালে তুমি মানুষজন চিনিব নোৱাৰিব পারে কিন্তু কথা কোৱাৰ ঠং আমার সলনি নহয় সরুকালের পরে যে কথা কয় সেইটো ঠং সলনি নহয় দার্গেনরবু চিনি পাইছে তেওঁৰ ঘৰৰ মানুহে তেওঁৰ মানে মাতৰ মানে নাই দার্গেনরবু নয় এইটো কানে নরজমক চিনি পাইছে তেওঁৰ মানে কথা কোৱাৰ ঠঙৰ পৰা এইবিল সৰু সুৰাবিলাক যিটো মানে কাৰেক্টৰ তাৰপিছত বৰ মুঠতে সেইখন মোৰ মানে শ্ৰেষ্ঠ উপন্যাস এইকাৰণে যে তাত মই ভাষাৰ ধুনীয়াকৈ প্ৰয়োগ কৰিব পাৰিছোঁ ষ্টাইল প্ৰয়োগ কৰিব পাৰিছোঁ তাৰপিছত মানে বেগ মানে এইটো কি কয় শৈশৱৰ পৰা আৰম্ভ কৰি মৃত্যুলৈকে জীৱনৰ চিত্ৰ অংকন কৰিব পাৰিছোঁ যিটো মন উন্মুখৰ হৃদয়ত মগন মন উন্মুখৰ হৃদয়ে এটা মানে খন্তেক এটা পিৰিয়ড এক দুই মাহৰ পিৰিয়ডৰ কাহিনী কিন্তু এই শকতা মানুহ হৈছে মানুহ এজনৰ গোটেই জীৱন শৈশৱৰ পৰা আৰম্ভ কৰোঁ গোটেই জীৱনৰ মানে তাত চিত্ৰ অংকিত হৈছে গতিকে জীৱনৰ যিটো কি কয় জীৱনৰ সম্যক চিত্ৰ তাত সন্নিৱিষ্ট হৈছে চৌধুৰী বঁটা মই লাভ কৰিছিলোঁ এই তেতিয়া প্ৰায় ওতপ্ৰোতভাৱে অসম সাহিত্য সভাৰ লগত মই জড়িত হৈ আছিলোঁ আমি অৰুণাচল প্ৰদেশত অৰুণাচল প্ৰদেশ লিটাৰেৰী চ'চাইটি নামৰ আমাৰো নিজৰ এটা সাহিত্য সভা গঠন কৰা হৈছিল ময়ো গঠন কৰিলোঁ আমি অসম সাহিত্য সভাৰ লগত অৰুণাচল প্ৰদেশ লিটাৰেৰী চ'চাইটি মিলি মিলাই আমি বহুত এইটো অনুষ্ঠান পাতোঁ অৰুণাচলত পাতোঁ অসমত পাতোঁ অসমত কিবা হ'লে অনুষ্ঠান হ'লে আমি যাওঁ কিন্তু অসম সাহিত্য সভাৰ সভাপতি হ'বৰ কাৰণে মই কেতিয়াও প্ৰাৰ্থী নহয় আগৰ পৰা মই স্পষ্ট কৰি দি আহি আছিলোঁ আৰু আগৰ পৰা মোক সাহিত্য সভাৰ সভাপতি পাতিবৰ কাৰণেও অসম সাহিত্য সভায়ো মানে বহুতবাৰ মোক অনুৰোধ কৰিছে মই প্ৰাৰ্থী হ'ব লাগে মই নিজে সদায় ৰিজেক্ট কৰি আহিছোঁ সেই কথা মই আমাৰ অসমতো স্পষ্টভাৱে লিখিছোঁ আমাৰ অসমতো লিখিছোঁ যা আৰু কিন্তু যেতিয়া অসম সাহিত্য সভাৰ মানে লাষ্ট ইলেকশ্যন যেতিয়া আৰম্ভ হ'ল তেতিয়া আমাৰ অসমত মানে মোক লৈ জন্মৰ এটা গঢ়ি উঠিল ফেচবুকবিলাকত আৰু কিবাবিলাকত মোক লৈ মানে মোক পাতিব লাগে বুলি পাতিব লাগে বুলি মোৰ সমৰ্থনত বহুত মানুহ ওলাই আহিল খবৰ কাগজবিলাকতো তাৰপিছত টেলিফোনতো মানে বহুতে মোক কৈছে আপুনি মানে কেণ্ডিডেট হ'ব লাগে মই সদায় কৈছোঁ মই হ'ব নোৱাৰিম আৰু মই কেণ্ডিডেট নাছিলোঁ তেওঁলোকে ইলেকশ্যনটো এনেকুৱা পাতিছে মানে তাত কোনো কেণ্ডিডেট নাই তাত কোনো কেণ্ডিডেট নাই শাখা সাহিত্য সভাবিলাকে ভোট দিব কিন্তু শাখা সাহিত্য সভাবিলাকে ভোট দিব মানে তেওঁলোকক কিছুমান পত্ৰ পঠোৱা হৈছে যিটো মানে বায়'ডাটা লৈ কিবা কৰি আৰু এইটো সাহিত্য শাখা সাহিত্য সভাবিলাকক মানে নিৰ্দেশ দিয়া হৈছে তোমালোকে অমুকক ভোট দিবা অমুকক ভোট দিবা
সমাহিত সভাৰ পৰা গতিকে মই যিহেতু কেণ্ডিডেট নাছিলোঁ মই এইটো তাৰ সম্পাদকক কৈ দিছিলোঁ পৰমানন্দ ৰাজবংশীক কৈ দিছিলোঁ মোৰ নামত কাকো মানে নিৰ্দেশ নিদিবা ক'ত দিবৰ কাৰণে নিৰ্দেশ নিদিবা সেইটো কাৰণে মই ইণ্টাৰেষ্টেড নহয় তেওঁ বাৰে বাৰে অনুৰোধ কৰা স্বত্তেও মই যিহেতু মান্তি নহ'ল গতিকে মোৰ বায়'ডাটা পঠোৱা হোৱা নাই কিবা হোৱা নাই তথাপিও মানে বহুত শাখাবিলাকে মানে ভাল পাই দিলে এইটো কিছু ক'ত মানে মোকো দিয়া হৈছে কিন্তু কেণ্ডিডেট নাছিল তাত কোনো কেণ্ডিডেট নাছিল কেণ্ডিডেট ইলেকশ্যন পাতিবলৈ হ'লেতো কেণ্ডিডেট থাকিব লাগিব নমিনেশ্যন পেপাৰ দিব লাগিব তাৰপিছত কেণ্ডিডেট হ'ব লাগিব তাৰপিছত কিবা হ'ব লাগিব সেই সময়ত মোৰো এটা ভাৱ হৈছিলে ৰাইজে যিহেতু ইমান বিচাৰি আছে গতিকে যদি ইলেকশ্যন যদি মানে কোনোবাই যদি ভোট দি মানে জিকি যায় মই গ্ৰহণ কৰিব লাগিব এইটো এটা ভাৱ আহিছিল মোৰ সেই সময়ত যদিও বা একেবাৰে ইচ্ছা নাছিল মোৰ ওপৰত বহুত প্ৰেছাৰ পৰিছিল অৰুণাচল মানুহবিলাকেও কৈছিল আপুনি কিয় নহয় আপুনি কিয় নহয় এইটো এটা মানে অৰুণাচল এইটো ৰাইজৰ ফালৰ পৰাও এটা প্ৰেছাৰ আহিছিলে অসমৰ ৰাইজৰ ফালৰ পৰা এটা প্ৰেছাৰ আহিছিলে কিন্তু মনৰ পৰা মই এইটো আগৰ পৰা বিচৰা নাছিল অসম সাহিত্য সভা সভাপতি হ'বৰ কাৰণে হোৱাৰ পাছত বহুত কথা আহি পৰিব যিটো মোৰ দ্বাৰা কৰাটো সম্ভৱ নহ'ব মানুহে ৰাইজে যিমান আশা কৰিব মোৰ পৰা মই সেইটো পূৰণ কৰিবলৈ ব্যৰ্থ হ'ম তাৰপাছত আকৌ মানে সমালোচনা হ'ব কিবা হ'ব তাতকৈ ভাল মানে মই যদি সঁচাকৈ অসম সাহিত্য সভাৰ সভাপতি হৈ সাহিত্যৰ প্ৰতি একো দান দি যাব নোৱাৰিম কিন্তু মই যদি নোহোৱাকৈ মানে ঘৰত বহি থাকোঁ আৰু কিবা সৃষ্টি কৰোঁ সেইটোৱে বেছি মানে সাহিত্যৰ প্ৰতি মোৰ দান বেছি হ'ব সভা সমিতি সকলে কৰিব পাৰে সভাপতি সকলে কৰিব পাৰে কিন্তু মই এইটো সময়ত মই যিটো সৃষ্টি কৰিম কোনেও কৰিব নোৱাৰিব মোৰ যিটো সৃষ্টি হ'ব সেইটো মানে মই যিখন কিতাপ উপন্যাস লিখিম অন্য মানুহে সেইখন উপন্যাসটো কেতিয়াও নিলিখে মই যিটো গল্প লিখিম অন্য মানুহে এইটো গল্প কেতিয়াও নিলিখে হয়নে নহয় ৰমং তেৰং তেখেতৰ মানে তেখেতে সেইখিনি সময়ত 4 বছৰত একো লিখিব নোৱাৰিলে বুঢ়াই এতিয়া মানে আক্ষেপ কৰি থাকে মই ক'বই নোৱাৰিছিলোঁ মই আৰু দুখনমান উপন্যাস লিখিব পাৰিছিলোঁ